Hello guys, good morning. মই পূজা পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ হেচটেগ পূজা চেনেলটোলৈ। এতিয়া এপিনে যাব ওলাই আছোঁ মানে আপোনালোকৰ সকলোৰে চিনাকি আৰু অতি মৰমৰ অসমীয়া ছোৱালী ৰেখাহঁতৰ ঘৰলৈ। আৰু ৰেখাহঁতৰ ঘৰলৈ নোযোৱা মোৰ বহুত দিনে হ'ল। আৰু ৰেখাহঁতৰ ঘৰটো আমাৰ ঘৰৰ একদম ওচৰতে হয় আৰু 2 মিনিটো নালাগে যাবলৈ, কিন্তু যোৱাই হোৱা নাই কাৰণ ৰাতিপুৱা শুই উঠি গোটেই ঘৰৰ কাম চাম কৰি ভাত চাত বনাই কৰি নিজৰ ডিউটিত ওলাই যাওঁ। তো সোমবাৰৰ পৰা শনিবাৰলৈকেতো তেনেকৈ বিজি থাকোঁ আৰু দেওবাৰ দিনটো ৰেষ্ট পাওঁ। দেওবাৰ দিনটোত লেডিজ মানুহতো বহুত বেছি কাম থাকে, ঘৰ চাফা কৰা, কাপোৰ ধোৱা, বাকী যোনখিনি মই টাইম পাওঁ সেইখিনি টাইমত মই যিহেতু LICও এজেণ্ট কৰোঁ, LIC পলিচি খোলাৰ কাৰণে মই ওলাই যাব লাগে অকণমান। সেইকাৰণে মোৰ যাম বুলি একেবাৰে টাইম পোৱা নাই ৰেখাহঁতৰ ঘৰলৈ যাবলৈ। আৰু ভাবিলেও ভাল লাগে কিয়নো আমাৰ এজনী একদম নিজৰ ছোৱালী, ওচৰৰ ছোৱালী, ইমান ডাঙৰ ইউটিউবাৰ হৈ গ'ল। এতিয়া তাইক সকলোৱে চিনি পায়, অসমৰ সকলো ঠাইতে অসমীয়া ছোৱালী ৰেখা বুলি ক'লে সকলোৱে চিনি পায়। চ' নামটো শুনিয়ে বহুত বেছি ভাল লাগে যে আমাৰ নিজৰ ছোৱালী এজনী ইমান আগবাঢ়ি গ'ল। আশীৰ্বাদ কৰিছোঁ আৰু যাতে তাই আগবাঢ়ি যায়। আৰু ইমান দূৰৰ পৰা ৰেখাক লগ কৰিবলৈ মানুহ আহে বা ইণ্টাৰভিউ ল'বলৈ আহে, আৰু মই ইমান ওচৰত থাকিও ইমান লেট কৰি দিলোঁ যোৱা। বিয়াৰ আগতে, ৰেখাৰ বিয়াৰ আগতে আৰু মোৰ বিয়াৰ আগতে বাৰু যোৱা অহা পূৰা আছিলে, কিন্তু বিয়াৰ পিছত তাইও বিয়া হৈ গ'ল, ময়ো বিয়া হৈ গ'লোঁ। ময়ো নিজৰ কামত ব্যস্ত থাকোঁ আৰু তাই কেতিয়া আহে ঘৰলৈ গমেই নাপাওঁ। তো তেনেকৈ কৰোঁতে 1 বছৰ মানে হ'ল নেকি যোৱাই হোৱা নাই, মই নিজৰ কামত বিজি হৈ গ'লোঁ। আজি ভাবিছোঁ একদম পূৰা কাম বন বাদ দি ৰেখাক এবাৰ লগ কৰি আহোঁ, কাৰণ তাইতো অহা বহুত দিন হ'ল প্ৰেগনেঞ্চিৰ কাৰণে, আৰু মই যাম বুলি ভাবি যোৱাই টাইম হোৱা নাই। চ' আজি চব কাম বাদ দি মই যাবলৈ ওলাইছোঁ আপোনালোকৰ অতি মৰমৰ ৰেখাহঁতৰ ঘৰলৈ। চ' সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া যাবলৈ লৈছোঁ, যাওঁ আৰু ৰেখাহঁতৰ ঘৰ পালে আপোনালোকক লগ পাই আছোঁ। এইটো হৈছে ৰেখাহঁতে থকা ঘৰটো। ৰেখাহঁতৰ ঘৰ পাই গ'লোঁ আমি। এয়া ৰেখাহঁতৰ ঘৰটো এইটো। ব'লা ভিতৰলৈ। মেডাম সন্মুখতে বহি আছে। এয়া আমাৰ ৰেখা বাইদেউ ওলাই আছে পুৰা। পাই গ'লো আৰু ৰেখাহঁতৰ ঘৰ। খোৱাবি। ঘৰৰ ভিতৰলৈ সোমায়ে এইটো ৰেখাহঁতৰ ফাৰ্ষ্ট ড্ৰয়িং ৰুমটো। এই ফটোখন হৈছে ৰেখাই ফটোশ্বুট কৰোঁতে ফ্ৰেম কৰি ৰাখিছে, আৰু এইখন বিয়াৰ ফটো। এইটো হৈছে বেডৰুমটো। মই চাৰিওপিনে দেখাই দিছোঁ বেডৰুমটো। আৰু এডাল হৈছে ভিডিঅ' শ্বুট কৰা ষ্টেণ্ডডাল, ওখ ষ্টেণ্ডডাল। আৰু এইখন ফটোখন কেলেণ্ডাৰ বনাই ৰাখিছে। সৰু ষ্টেণ্ডডাল বিচনাৰ ওপৰত ৰাখি থৈছে আৰু কিবা কিবি আছে। এইটো হৈছে ডাইনিং ৰুমটো, আৰু এইখন দৰ্জা দি পিছপিনলৈ যাব পাৰি। এইটো বেডৰুমটো, আৰু অলপ আগতে মই দেখাইছিলোঁ ড্ৰয়িং ৰুমটো। সোমাই পাই ড্ৰয়িং ৰুমটো। আৰু এইটো হৈছে কিটচেন। পেহীয়ে কিটচেনত কিবা বনাই আছে। ক'ৰবাত ফুৰিব যোৱা কিবা কিবি তেনেকুৱা নিচিনা ব্লগ টাইপ আৰু তেনেকুৱা মানে কি ভিডিঅ'বিলাক দি থকা হৈছে। বহুত দিনো হোৱা নাই খোলা, নতুনে। এতিয়া মই ৰেখাৰ লগত অকণমান বহি ভিডিঅ'ৰ বিষয়ত কথা পাতিছোঁ, কাৰণ যিহেতু তাই বহুত জানে, গতিকে মই কিছুমান নজনা কথা তাইৰ পৰা জানিবলৈ চেষ্টা কৰিম। আৰু সেই এটা ফাৰ্ষ্টৰ পৰা যেতিয়া ষ্টাৰ্টিং কৰিছিলি চেনেলটো, তেতিয়া পৰা মানে কেমেৰা থোৱা ষ্টেণ্ড আৰু মাইক চাইক তেতিয়া পৰা আছিলে নে পিছত লৈছোঁ? প্ৰথম মানে ষ্টেণ্ড এটা সৰু ষ্টেণ্ড এটা আছিলে, একে প্ৰথমত নাছিল। একে প্ৰথমতে মানে এনেকুৱা ওচৰৰ পৰা মামা এটা চেল্ফি ষ্টিক এডাল দি পিনে সেইডাল দি কিবা কিবি মেৰামতি কৰি কৰিছিলোঁ। মানে ৰখাই থৈ সৰু কৰি লৈ পিনে কিবা বান্ধি মেলি ৰাখি কিবাকে কৰিছিলোঁ। তাৰপিছত আকৌ এনেকুৱা সৰু অকণমানিকে ষ্টেণ্ড পাই নহয়, 3টা থাক থকা তেনেকুৱা ষ্টেণ্ড এটা মানে কিনিছিলে কিবা হেৰি কৰিবৰ কাৰণে, ভিডিঅ' কৰিম বুলি আৰু মিষ্টাৰে। তাৰপিছত মোক ক'লে তুমি কিবা কৰিব পাৰিবা বুলি কৈ মোক দি থৈ গ'ল। তাৰপিছত সেইডাল দি পিনে কৰা সৰু মানে কম দামী এনেকুৱা হেৰি পায় নহয়, স্পীকাৰ পায় নহয়, তেনেকুৱা এটা ল'লোঁ। তাৰপিছত এই ষ্টেণ্ডবোৰ আৰু সেইবোৰ বেছি দামী নহয়, 300, 350 তেনেকুৱাই দাম।
400 কিন্তু পিছত এতিয়া দামী এটা ল'লো 2700 দি পিনে লাগে যে বেয়া হৈ যায় বনাই বেয়া হয় মানে সেইকেইডাল তাতকৈ বেছিহে যায়গৈ আৰু মাইকটো এনে দামটো কিমান লয় এইটো 1200 আছিল নেকি বুঢ়াটো ঠিকে আছে তেনেকৈ ইমান বেছিকৈ নাই মানে বেছিভাগ গুৱাহাটীতে আছে যোৰহাটত হেৰিয়াৰ ঘৰ এইটো কি কয় মাহী বুলি কওঁ চিত্ৰাশ্ৰী ঘৰ যোৰহাটত বহুত ধুনীয়া ন ঘৰটো একে দেখাইছে ধুনীয়া তাৰপিছত আকৌ হেৰি তৰু ফুকনৰ ঘৰ তিনিচুকীয়া ৰেচিপি বিলাক ধুনীয়া ধুনীয়া মানে কি কেক বনা ধুনীয়া ৰেচিপি দিয়ে পাছপোৰ্ট সাইজ ফটো তাকে ক্ৰমান্বয়েতো হৈ গৈ আছে ন বস্তুটো মোৰ কিন্তু 3 মাহত চব হৈ গ'ল 3 মাহত মনিটাইজেশ্যন হৈ গৈছে তেতিয়া 3 মাহত মনিটাইজেশ্যন হওঁতে কিমান হৈছিল তেতিয়া 1000 হোৱাৰ পিছতে মনিটাইজেশ্যন হয় ন ছাবস্ক্ৰাইবাৰটো 1000 হ'ব লাগিব 4000 ঘণ্টা মানুহে চাব লাগিব সেইটো বস্তু সেইখিনি সময় পৰা মানে এডভাৰটাইজ আহিব আৰু এইটো চবৰে নাহে নেকি মানে ভিউজৰ ওপৰত হয় নেকি এডভাৰটাইজ নহয় 1000 ছাবস্ক্ৰাইবাৰ লাগিব আৰু তাৰপিছত হেৰি 4000 ঘণ্টা মানুহে চাব লাগিব ভিডিঅ' ৱাটচ টাইমটো 4000 ঘণ্টা হ'ব লাগিব তেতিয়া মানে সেইটো মনিটাইজেশ্যন কৰিবৰ কাৰণে এপ্লাইটো কৰিব পাৰি যে মোৰ চেনেলটো মনিটাইজেশ্যন কৰা যিকেইটা মানে হেৰি থাকে সেইকেইটা কমপ্লিট হ'ল মই এতিয়া চেনেলটো মনিটাইজেশ্যন কৰিব লাগিব তেতিয়া সিহঁতি 3-4 দিন ৰিভিউত ৰাখিব কিবা কপিৰাইট আছে নেকি বেলেগ বস্তু ইউজ কৰিছ নেকি কিবা চিৰিয়েল দিছ নেকি কিবা মানে কি হয় কিছুমান হেৰি কি কয় ফ্ৰী কপিৰাইট নথকা মানে আৰু নন কপিৰাইট চং পায় সেইবোৰ ল'ব লাগে তেতিয়া একো নহয় আৰু তাৰপিছত সেইখিনি হোৱাৰ পিছত যেতিয়া এপ্লাই কৰিবি যদি মানে একো নহয় যদি গণ্ডগোল নাথাকে তেতিয়া ধুনীয়াকৈ মনিটাইজ হৈ যাব আৰু যেতিয়া এড্ৰেছ আহিব ন মোৰ তেনেকৈ এড্ৰেছ অহাৰ 1.5 মাহৰ পিছৰ পৰা মই পইচা পাইছোঁ কাম কৰি প্ৰথম 3 মাহ সেই 3 মাহ একো নাপায় সেই 3 মাহ মানে কাৰোবাৰতো 2 বছৰো লাগিব পাৰে তুমি কিমানকে পোৱা বহুত সোনকালে ৰেখাৰ কিন্তু বহুত সোনকালে হৈ গৈছে ন বহুত সোনকালে আৰু এতিয়া কিমান 2 লাখ কিমান হাজাৰ আছে ন ছাবস্ক্ৰাইবাৰ মানে কি বহুত সোনকালে মানে ইমান সাকসেস যায় সবাই কিন্তু ইমান সোনকালে নহয় তোকে বলে তবই গৈছে তোমালোকে খালে নহতে খাই নপলাবা ঠিক আছে ৰহা পালে পাবহি দিয়ক মই ৰহা তাৰপিছত আহি পিনে ফোন কৰি আছে এই ভকত গাঁও পাইছো পাইছো জাগিৰ পাইছো মানে লগ পাই পিনে কৈছো ইমান দৌৰা দৌৰি পাইছো হয় ন 10 মিনিট আহি মেলি আমাৰ ঘৰত যোৱা হলে হয় তেনেকৈ ভাল লাগে এই সময় আহি আছে কি খবৰ আকৌ ইয়াক মধ্য সময়হে দিছো পৰকিও দিছো কিন্তু 3 দিন দিয়াই নাই মানে যিটো ৰুটিনখন নাই মানে এতিয়া ইউটিউবত সেইটো মিলোৱাটো বহুত দৰকাৰ ইউটিউবত চাই ল'বি যে কাইন মাছত কেনেকৈ ভিডিঅ' এডিট কৰে তাতে এ টু জেড শিকাই দিব সেইমতে কৈ থাকিলেই হ'ল তেনেকেই কৈছোঁ তেনেকেই শিকিলোঁ যিমানখিনি হ'ল এতিয়া বহুত নাজানো ইফেক্ট কিছুমান আছে মই আজিলৈকে ব্যৱহাৰ কৰি পোৱা নাই চুইয়ে পোৱা নাই টাইমো নিমিলে ন যেনে তেনে কৰি মেলি থৈ দিওঁ যদি এইখিনি সময়ত বিয়া নোহোৱাকৈ থাকিলোঁ হয় তেতিয়া চাগে টাইমটো বেছি পালোঁ তেতিয়া মানে সেইখিনি সময়ত বেছি ভাল হ'ল কামবোৰ আৰু এতিয়া উপায় নাই ন তেনেকৈ সবাৰ মান হৈছেহে ইনকমটো বিয়াখন পালেহি আহিম চিন্তা কৰিহে ছমাহ মানে এপ্ৰিলৰ পৰা পাইছোঁ ন এপ্ৰিলৰ পৰা মনিটাইজেশ্যন হৈছে এপ্ৰিলৰ আধা আৰু মে' মাহটো মানে জুনৰ পৰা পইচা পাইছোঁ জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী দিয়া মানে 8 মাহ দিয়া কৰিলে কি হয় এতিয়া ভিডিঅ' যদি মানে বাহিৰত হয় মানে সেইটো কথা পাতিবই ন সেইটো আহিবই শব্দ কিন্তু ভিতৰত হ'লে মানে একো শব্দ নোহোৱা ঠাইত কৰিব পাৰিলে বেছি ভাল হয় তেতিয়া মানে মাতটো স্পষ্ট হয় কিন্তু সেইটো সম্ভৱ নহয় চবৰে ক্ষেত্ৰত ষ্টুডিঅ' লাগিব ন আমি এতিয়া এনেকৈ কৰিম যেতিয়া তেনেকেই কৰিব লাগিব খালি মিলাই ল'ব লাগিব কেতিয়াবা ভিডিঅ' এডিটিং কৰা কাম থাকিব ওচৰতে মিস্ত্ৰী লাগিব একদম কিবা ধুম ৰৈ কৰিব লগা ক'ৰবাত গৈছিলোঁ এনেকুৱা ধৰণৰ শব্দ কিছুমান আছে যিবোৰ শব্দৰ কাৰণে মানে সেইখিনি ৰাখিব নোৱাৰি এতিয়া কিন্তু আকৌ সেই ক্লিপটো কাটি দিলেও মানে নিমিলে তেতিয়া কি কৰিব লাগিব সেইখিনি ঠাইত ভলিউমটো নাইকিয়া কৰি নিজে মুখেদি আকৌ ভইচ দি দিব লাগিব আপোনালোকে চাব হেছটেগ পূজা দাস মৰিগাঁও চেনেলটো বায়ে হয় কিন্তু একে সমানৰ নিচিনাই আৰু আজি একদম আমি ঘৰুৱা নিচিনাকৈ কথা পাতিছিলোঁ আপোনালোকে চাই একদম যেনেকৈ তেনেকৈ আৰু ছাপোৰ্ট কৰিব মানে কি ইমান আগবাঢ়ি যোৱাৰ কাৰণে বহুত বেছি ভাল লাগিছে আশা কৰোঁ আৰু আশীৰ্বাদ কৰিছোঁ আৰু যাতে বহুত বেছি আগবাঢ়ি যাওঁ আমি একেলগে ডান্সো কৰিছিলোঁ তাই নাজানো ৰেখা কিন্তু আপোনালোকে চাব ৰেখাই ভাল ষ্টেজ ডান্স কৰিব পাৰে
আমি এবাৰ ডান্স কৰিছিলোঁ বিশ্বকৰ্মা পূজাত দলিহঁতৰ তাত ষ্টেজ প্ৰগ্ৰাম দাইদুখ নধৰিব দাইদুখ নধৰিব আমাক আৰু ঘৰুৱা ভাষাত কথা পাতিলোঁ আমিতো ইমানখিনিয়ে এতিয়া আচলতে কেমেৰাটো ধৰি আছে আমি মই কথা পাতি আছো মই ইমান ভাবা নাই কিন্তু কোনোবা মতে কথা যাওঁ যে কেমেৰাটো চলি আছে সেইটো বস্তু আৰু ঠিক আছে আজিলৈ ইমানখিনি বাই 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 চ' গাইজ এতিয়া ৰেখাহঁতৰ ঘৰৰ পৰা আহি পালোঁ আজি ৰেখাক বহুত দিনৰ পিছত লগ কৰি আৰু ৰেখাৰ লগত কথা পাতি বহুতেই বেছি ভাল লাগিলে আমি একদম ঘৰুৱা ভাষাত কথা পাতিছোঁ যিহেতু নিজৰে হয় সেইকাৰণে আমি ঘৰুৱা ভাষাত কথা পাতিছোঁ ভিডিঅ' হিচাপত কথা পতা নাই জেনেৰেলি আমি যেনেকৈ সদায় কথা পাতোঁ তেনেকৈয়ে পাতিছোঁ যদি ভিডিঅ'টোত কিবা মোৰ ভুল দেখে বা মোক কথা কওঁতে ভুল দেখে বা ভিডিঅ'টোত যদি কিবা ভুল দেখে তেন্তে প্লিজ আপোনালোকে মোক নিজৰ বুলি ক্ষমা কৰি দিব কাৰণ ময়ো আপোনালোকক নিজৰ বুলিয়ে ভাবোঁ সেইকাৰণে মই আপোনালোকৰ লগত মনৰ কথা যিকোনো শ্বেয়াৰ কৰোঁ কাৰণ ময়ো এতিয়ালৈকে বৰ বিশেষ জনা হোৱা নাই তেনেকৈ ভিডিঅ'ৰ বিষয়ত যেনি তেনি ভিডিঅ' দি গৈ আছোঁ তেনেকৈ যাতে আপোনালোকে মোক আঁকোৱালি লয় যেনেকৈ ৰেখাক আপোনালোকে মৰম চেনেহ দি আগুৱাই নিছে তেনেকৈ যাতে মোকো মৰম চেনেহ দি আগুৱাই নিয়ে আৰু যিমান পাৰোঁ আগলৈ ভিডিঅ'বোৰ ভাল কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ সহায় পালে আশা কৰিছোঁ আপোনালোকে মোক ছাপোৰ্ট কৰি যাব বুলি আৰু ভাল লাগিলে আজি বহুত দিনৰ পিছত কথা পাতি আৰু মোৰ গোটেইবোৰ ভিডিঅ' চাব যাতে আপোনালোকৰ ছাপোৰ্ট পালে মই আগুৱাই যাব পাৰোঁ চ' আজিলৈ ইমানখিনি যদি আজি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকিব চ' আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ